এইটো ভিডিওত আলোচনা কৰিম এছামিজ আৰু ইংলিশ এই সাবজেক্ট দুটাৰ পৰা তোমালোকৰ মেট্ৰিক এক্সামত কোনকেইটা এছে আহিব মই তোমালোকক এইটো ভিডিওত কৈ দিম। মই এছামিজৰ পাঁচটা ৰচনাৰ কথা কৈ দিম আৰু ইংলিশৰ পাঁচটা ৰচনাৰ কথা কৈ দিম। সেই পাঁচটা ৰচনাৰ পৰা তোমালোক 100% শিওর কমন পাবাই পাবা। যদি নোপোৱা মোক কমেন্ট কৰি কবা স্যার আপুনি কি কমন দিছে এটা কমন আহা নাই। তোমালোক যেটো কবা হেতুই মই মানি লম। 100% শিওর মই বাৰে বাৰে কৈ দিছো। তোমালোক এছামিজৰ মই যি পাঁচটা এইটো ভিডিওত কৈ দিম ৰচনাৰ কথা হেকেটা পঢ়ি যাবা আৰু ইংলিশৰ যি পাঁচটা ৰচনাৰ কথা কৈ দিম হেকেটা পঢ়ি যাবা 100% কমন পাই যাবা। বহুত ষ্টুডেন্টে এতিয়ালৈকে ৰচনা পঢ়া নাই। তোমালোক যদি পঢ়া নাই মই যি পাঁচটা ৰচনা দেখুৱাই দিম এইটো ভিডিওত আৰু ইংলিশৰ যি পাঁচটা ৰচনা দেখুৱাই দিম তোমালোক হেকেটা পঢ়ি যাবা 100% কমন পাই যাবা। এতিয়া আমি প্ৰথমতে চাই লও ইংলিশৰ কি কি ইম্পৰ্টেন্ট ৰচনা আছে, তাৰ পিছত আমি চাম এছামিজৰ কি কি ইম্পৰ্টেন্ট ৰচনা আছে। এতিয়া আমি প্ৰথমতে চাই লও ইংলিশৰ কি কি ইম্পৰ্টেন্ট ৰচনা আছে। প্ৰথমতে তোমালোক চাবা 1 নং ইম্পৰ্টেন্ট ৰচনাটো হল সায়েন্স ইন এভরিডে লাইফ। এটো মোস্ট ইম্পৰ্টেন্ট তোমালোক ভালকৈ পঢ়ি যাবা। সায়েন্স ইন এভরিডে লাইফ এটো মোস্ট ইম্পৰ্টেন্ট এইবাৰৰ কাৰণে। নেক্সট 2 নং টু চাবা ফিজিক্যাল এক্সারসাইজ। নেক্সট 3 নং টু চাবা দ্য ফেস্টিভেল ইউ লাইক মোস্ট। নেক্সট চাবা 4 নং এছে টু ডিউটিজ অফ এ স্টুডেন্ট। নেক্সট 5 নং এছে টু চাবা এ ভিজিট টু এ হিস্টোরিক্যাল প্লেস। এই পাঁচটা ৰচনা তোমালোক ভালকৈ পঢ়ি যাবা। এই পাঁচটা ৰচনাৰ পৰা তোমালোক ইংলিশত 100% শিওর এটা ৰচনা কমন পাবাই পাবা। তোমালোক এই পাঁচটাৰ পৰা কোনকেইটা পঢ়িছা মোক কমেন্ট কৰি কবা আৰু কোনকেইটা পঢ়া নাই মোক কমেন্ট কৰি কবা। তোমালোক মোক কমেন্ট কৰি কবা স্যার মই এই দুটা ৰচনা পঢ়া নাই বা এই দুটা পঢ়িছো মোক কমেন্ট কৰি কবা। যিকেইটা পঢ়া নাই মোক কমেন্ট কৰি কবা মই তোমালোকক সেইকেইটা ৰচনা হোৱাটসঅ্যাপ গ্ৰুপত আকৌ এবাৰ সেন্ড কৰি দি দিম। তোমালোক ভালকৈ পঢ়িবা এই পাঁচটা ৰচনা। এতিয়া আমি চাই লও এছামিজৰ কি কি ইম্পৰ্টেন্ট ৰচনা আছে। এতিয়া তোমালোক চাবা এছামিজৰ মোস্ট ইম্পৰ্টেন্ট পাঁচটা ৰচনা আছে। সেই পাঁচটা ৰচনাৰ ভিতৰত 1 নং ৰচনাটো হল তোমাৰ প্ৰিয় সাহিত্যিক। এইটো ৰচনা মোস্ট ইম্পৰ্টেন্ট এইবাৰৰ কাৰণে। এইটো ৰচনা তোমালোক ভালকৈ পঢ়ি যাবা। নেক্সট ইম্পৰ্টেন্ট ৰচনাটো হল অসমৰ প্ৰাকৃতিক সম্পদ। নেক্সট ইম্পৰ্টেন্ট ৰচনাটো হল ছাত্ৰৰ কৰ্তব্য। নেক্সট ইম্পৰ্টেন্ট ৰচনাটো হল তোমাৰ জীৱনৰ লক্ষ্য। নেক্সট ইম্পৰ্টেন্ট ৰচনাটো হল দূৰদৰ্শন। এই পাঁচটা ৰচনাৰ পৰা 100% শিওর তোমালোক এটা ৰচনা কমন পাবাই পাবা এছামিজত। যদি নোপোৱা মোক কমেন্ট কৰি কবা দে স্যার আপুনি কি কমন দিছে এটাও কমন আহা নাই। মই বাৰে বাৰে কৈছো মই এছামিজ আৰু ইংলিশ এই দুটা সাবজেক্টৰ যিকেইটা ৰচনা দেখুৱাই দিলো মানে এছামিজৰ পাঁচটা দেখুৱাই দিলো আৰু ইংলিশৰ পাঁচটা ৰচনা দেখুৱাই দিলো হেকেটা তোমালোক ভালকৈ পঢ়ি যাবা 100% কমন পাই যাবা। তোমালোকে মোক কমেন্ট কৰি কবা আৰু কোনটো সাবজেক্টৰ মোস্ট ইম্পৰ্টেন্ট কুৱেশ্যন আনসাৰৰ ভিডিও লাগে মোক কমেন্ট কৰি কবা। মই সেইটো সাবজেক্টৰ ওপৰত মোস্ট ইম্পৰ্টেন্ট কুৱেশ্যন আনসাৰৰ ভিডিও বনাই মোৰ ইউটিউব চেনেলত আপলোড কৰি দিম। আৰু তোমালোকৰ MCQ কুৱেশ্যনৰ ভিডিও লাগে নেকি যদি লাগে মোক কমেন্ট কৰি কবা। বহুতে মোক কৈ আছে স্যার MCQ কুৱেশ্যনৰ ওপৰত ভিডিও আনক। যদি লাগে মোক কমেন্ট কৰি কবা মই MCQ কুৱেশ্যনৰ ওপৰত ভিডিও বনাই মোৰ ইউটিউব চেনেলত আপলোড কৰি দিম। যদি তুমি মোৰ চেনেলত প্ৰথমবাৰৰ কোৱা মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা। থ্যাংক ইউ ওয়াচিং দা ভিডিও।